নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ। আপোনালোকে যদি বি এড পঢ়িবৰ কাৰণে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত যি বি এড কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন দিছিলে তেওঁলোকৰ কাৰণে ৰিজাল্ট ঘোষণা কৰিছে আৰু এই পৰীক্ষাটো হৈছিলে 30/6/2019 তাৰিখে। মই নটিফিকেশ্যনখন আপোনালোকক দেখুৱাই দিছোঁ আৰু ইয়াৰ ৰিজাল্ট ঘোষণা কৰিছে 15/7/2019 তাৰিখে। আৰু ইয়াত উল্লেখ কৰা অনুসৰি বি এড যি কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন হৈছিলে ইয়াৰ কাৰণে মিনিমাম আপোনালোকৰ স্ক'ৰ 17 হ'লে আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। তাৰপাছত এই গোটেই নটিচখন আপোনালোকক দেখুৱাই দিছোঁ, আপোনালোকে এবাৰ চাই ল'ব। আৰু আপোনালোকে নিজৰ নিজৰ স্ক'ৰসমূহ চাবৰ কাৰণে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি অফিচিয়েল ৱেবছাইট আছে www.dibru.sc.in এই ৱেবছাইট টোত গৈ আপোনালোকে নিজৰ নিজৰ স্ক'ৰসমূহ চাব পাৰিব। তাত গৈ প্ৰথমে আপোনালোকে নিজৰ নিজৰ ৰোল নাম্বাৰসমূহ এণ্টাৰ কৰি দিব, তাৰপাছতে আপোনালোকৰ নিজৰ নিজৰ এক্সামিনেশ্যন চেণ্টাৰ ক'ত ক'ত স্ক'ৰ হৈছিলে সেইটো তলত উল্লেখ কৰি দিব। তাৰপাছতে আপোনালোকৰ স্ক'ৰ কাৰ্ডখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু ডাউনলোড কৰি আপোনালোকে স্ক'ৰ কাৰ্ডখন এটা প্ৰিণ্টত কপি লগত উলিয়াই ল'ব।